মই স্বাগতম জনালো মোৰ অন্য এটি ভিডিঅ'লৈ আৰু এটা ঠাইত আছোঁ আজি আগতে আহিছোঁ তো দেখি কিনে নিশ্চয় আপোনালোকে গম পাইছে আচলতে অহা ৰাস্তাটো আপোনালোকক বা অহাৰ সময়ত ভিডিঅ'টো নকৰিলোঁ কাৰণটো হৈছে কিমান চাই থাকিব একেটাকে একেটা ৰাস্তাকে তো সেইকাৰণে ডাইৰেক্টলি আহি ইয়াত ভিডিঅ'টো কৰিছোঁ আৰু তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এয়া হৈছে আমাৰ ডাঙৰ বা তেহেঁতৰ এজনী আৰু এইফালে হৈছে ধুন মানো চোনা ক'ত तेरा क्या होगा कालिया आहा এজনে যে য'তে ত'তে একদম খেলি ফুৰিছে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব স্কিপ নকৰাকৈ আৰু ভাল লাগিলে লাইক কৰি দিব তো চাই থাকক দেখুৱাই থাকিম যিমানখিনি পাৰোঁ নামা এবার ঝুলনা খেলব যত তাহলে ঝুলনা আমার ভন্টিক লোক এনে খেলব ইয়াত ধুনীয়াকৈ দুয়োটাকে খেলাই আছে মানে ঠেলি আছে আৰু এই ইয়াত বহি আছে পিছত চাব একদম মানে নিজে অকলে বহিব বিচাৰিব আৰু খুব ভাল পাইছে সিহঁতি খেলি কেনে আচলতে এবাৰ খেলা বাহিৰৰ বাৰাণ্ডাৰীটো বেছি দেখালোঁ কাৰণ যোৱাবাৰ দেখাওঁতে আপোনালোকক নিজ ভিতৰটো অকল দেখাইছিলোঁ আৰু যদি চাব ইচ্ছা কৰে যিবিলাকে নাই ওচৰত মই ডেচক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে চাব চাইকেল কি ধুনীয়াকৈ বনাইছে দেখিছেনে চাইকেলৰ ষ্টাইল একদম এইফালে ওচৰতে আছে পুখুৰীটো বাইকেটৰ লগত চুনুমনুকো উঠাই দিলোঁ খুব ভাল পাইছে তাইও আৰু অলপ দেউতা এফালে খোৱা হৈছে ব্ৰইলাৰ এফালে হাঁহৰ মাংস আৰু আপোনাক বেছি ভিডিঅ' খোৱা নহ'ল খোৱাৰ সময়ত খোৱাহে হৈছে সেইকাৰণে ক'ত যায় এতিয়া
ফ্রেন্ড ভিডিওটো আৰম্ভ কৰিলো আহুতে আৰু হেক কৰিলো এতিয়া ৰাতি 7:30 হল আৰু এতিয়া বেছি দেখিবলৈ অলপ ধুনিয়া হৈছে হে কাৰণে আপোনালোকক দেখাই দিছো এফালে খেলি আছে নিগে খেলি থকা হৈছে আৰু খুব ধুনিয়া হৈছে তো ভিডিওটো হেফালেকে জনে জনে চাই থকা চাই আছিলে তেখেতলোকৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু প্লিজ লাইক আৰু সাবস্ক্রাইব কৰি দিব আৰু যিবিলাক নতুন গেছ আছে তোমালোকে প্লিজ সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ তোমালোকে চাই থাকিব পাৰা আৰু এবাৰ এনেকৈ ঘূৰাই দিছোঁ আৰু এতিয়া অলপ পিছত যামগৈ আৰু যোৱাৰ সময় হৈ আহি পৰিবা এফালে দেখা দিছোঁ আৰু এফালে বহি আছে আমাৰ চেল্ফি এইফালে দেউতাকে খেলাই আছেগৈ সেয়া পোৱালিকেইটাক তো বাই বাই